বলক গাইজ, মোৰ লগত মার্ঘেৰিটা বলক, মই মার্ঘেৰিটা যাম, তাত বাছত উঠিছোঁ, সেইকাৰণে এটা বিশেষ কামৰ কাৰণে যাবলগীয়া হৈছে। আপোনালোকেও বলক মোৰ লগত, ভিডিঅ'টো চাই থাকিব। ভিডিঅ'টো অকলে মই ইমান দূৰ যাব ওলাইছোঁ, তো গোটেইখিনি আপডেট আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব গোটেই ভিডিঅ'টো। গাইজ গাইজ গাইজ, মই আহিলোঁ আই এছ বি টি গুৱাহাটীত টিকেট কাটিবলৈ। মানে অনলাইন টিকেট কাটিছিলোঁ কিন্তু টিকেটটো কেনচেল হ'ল, তো ইয়াত আহিলোঁ অফলাইন টিকেট কাটিবলৈ। ৰাতিয়ে হ'ল, অফিচৰ পৰা বাহিৰে বাহিৰে আহিলোঁ, আহি টিকেট কাটিলোঁ ইয়াত। বাবা ৰে, বাৰ্গান না ৰোল খাব, এটা এটা ৰোলত তিন পিচ হ'ব, তিন পিচ হ'ব এটা ৰোলত। পইচা নাই না, মই গরিব মানুহ। পেকিং কমপ্লিট হল, তিনি দিন ধরে পেকিং করে আছো, আজি ফাইনালি কমপ্লিট হল। গাইজ, এই ৰাতিপুৱা উঠিয়ে আইনাৰ ওচৰত আহিছোঁ, 4:35 উঠিছোঁ ৰাতিপুৱা। উঠি গোটেইখিনি কাম কমপ্লিট কৰিম, 6:30 যাব দিছে বাছ ষ্টেণ্ডলৈ। হেল্ল' গাইজ, গুড মৰ্ণিং। ৰাতিপুৱাৰ 5 বাজি গ'ল, অলপ আগতে আপোনালোকক দেখাইছিলোঁ 4:30 কেনেকুৱা হয় ৰাতিপুৱাৰ পৰিৱেশ। এতিয়া আপোনালোকক দেখাম 5 বাজিছে, এই চাওক ইমান ধুনীয়া পৰিৱেশ, ৰাতিপুৱাৰ পৰিৱেশ। ৰাতিপুৱা ইমান ষ্টাইলো নকৰোঁ, একদম নৰ্মেল হৈ ওলাই দিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। তো গাইজ, বহুত দূৰত যোৱাৰ কথা, মই সেইকাৰণে এইটো লুজ টি চাৰ্ট পিন্ধিছোঁ আৰু এইটো ট্ৰাউজাৰ পিন্ধিছোঁ, একদম লুজ লুজ। ইমান দূৰত যোৱাৰ কথা, বাছত বহি থাকিব লাগিব বহুত টাইম, সেইকাৰণে অলপ কমফৰ্টেবল কাপোৰ পিন্ধিছোঁ, লগত হোৱাইট শ্বুজ পিন্ধিম। এতিয়া অলমষ্ট ৰেডি হৈছোঁহে, ইয়াৰ পৰা ওলাই দিম, বৈশিষ্ট্য চাৰিআলিলৈ যাম, তাত বাছত উঠিম। আপোনালোকে চাই থাকিব ভিডিঅ'টো, আপোনালোকে মোৰ লগত এক্টিভ থাকিব, মই আপোনালোকক গোটেই ভিডিঅ'টো দেখাই দিম। মই নাইট ছুপাৰত যোৱাৰ কথা আছিলে কিন্তু নাইট ছুপাৰ কেনচেল হৈ গ'ল, সেইকাৰণে মই ৰাতিপুৱাৰ ডে ছুপাৰত যাবলগীয়া হ'ল। আপোনালোকে এতিয়া মোৰ লগত থাকিব, ভিডিঅ'টো চাই থাকিব, মই কেনেকৈ যাওঁ অকলে আপোনালোকক ভিডিঅ'টোৰ ভিতৰত গোটেইখিনি দেখাই দিম। তো গাইজ, লগ পাম, এতিয়া ৰেডি হৈছোঁ, অলপ পিছত আমি ওলাই দিম। তো গাইজ, ওলাই দিলোঁ মই ইয়াৰ পৰা, ৰেপিডো কৰিছোঁ, তো বশিষ্ঠ চাৰিআলিলৈ যাম, তাত বাছত উঠিম, তাৰ পৰাই পিক কৰিব মোক। তো গৈ আছোঁ, ৰাতিপুৱাৰ পৰিৱেশ ইমান ধুনীয়া, ৰ'দ নাই, মিঠা মিঠা ৰ'দ পৰিছে। এতিয়া ইয়াত ৰখিছোঁ, তো ইয়াত ৰখিছোঁ, বাছ অহা নাই, কল কৰিলোঁ অলপ আগতে, আহিব 5-10 মিনিট ভিতৰত। বাছ ষ্টেণ্ডত ৰখি আছোঁ, বাছ এতিয়ালৈ অহা নাই, 7:30 বাজিল, এই ৰ'দত আমি বাছ ষ্টেণ্ডত ৰখি আছোঁ। গাইজ, ফাইনেলি বাছত বহিলোঁ, বাছখন ভিতৰৰ পৰা বহুত ধুনীয়া, জাৰ্ণিটো ভালে হ'ব যি দেখিছোঁ, তো ইয়াত বহি লৈছোঁ। তো গাইজ, মোৰ জাৰ্ণি ষ্টাৰ্ট হ'ল, গাড়ী ষ্টাৰ্ট কৰি দিছে, গাড়ীখন এ চি আছিল, সেইকাৰণে বহুত ঠাণ্ডা লাগিছে, গ'লত ৰুমাল বান্ধি লৈছোঁ। গাড়ীখন কিন্তু ভিতৰৰ পৰা বহুত ধুনীয়া, এতিয়া ভাগৰ লাগিছে, শুইছোঁ অলপ, মোবাইল অনেই আছিল। শ্বল এখন লৈ আহিছিলোঁ, শ্বলখন উৰি দিলোঁ, গমেই পাইছোঁ মই ভিতৰত অলপ ঠাণ্ডা হ'ব, তো ওচৰৰ ছিটত কোন আহিব গম নাপাওঁ, এতিয়াও অহা নাই, কৈছিলে ছোৱালী এজনী আহিব বুলি কিন্তু অহা নাই এতিয়াও, তেখেত বকাখাটত উঠিব। এতিয়া নগাঁৱত ৰখিছোঁ আমি চাহ খোৱাৰ কাৰণে, বহুত ৰ'দ গাইজ, বহুত গৰম, তো চাহ খোৱাৰ কাৰণে সোমাইছোঁ। এইবিলাক দেখিছে, গোটেইবিলাক গাড়ী ইয়াতে ৰখাইছে, তো ভিতৰত সোমাই যাম, চাহ পানী খাই অলপ বাথৰুম চাথৰুম কৰি ল'ম গাইজ, কাৰণ বাছত অসুবিধা এইটোৱে, ট্ৰেইনত হ'লে বেলেগ, বাছত অলপ টাইমিঙত বাথৰুম চাথৰুম ইউজ কৰিব পাৰি। তো পানী চানি একদম খোৱা নাই, সেইকাৰণে ইয়াত চাহ তাহ খালোঁ, ইয়াৰ পৰা ওলাই দিলোঁ, এতিয়া বাছত উঠিব যাম। বাছত উঠিলোঁ, এতিয়া আকৌ বাছ ষ্টাৰ্ট কৰিছে, এতিয়া নেক্সট ৰখাব ভাত খাবলৈ। ভাত খোৱাৰ কাৰণে বোকাঘাটত ৰখিছে, ইয়াত ইয়াত এজনী বান্ধৱীয়ে লগ পালোঁ মই, আমাৰ সেই ছাইডৰে, ৰয়েলত পঢ়ি আছে, নলবাৰীৰ ছোৱালী, তো দুয়োজনী লগ লাগি একেলগে ভাত খালোঁ। সিহঁতে চিকেন লৈছে কিন্তু মই সৰু মাছ ভাজা লৈছোঁ, মোৰ ফেভৰেট, তো ভাতটো একদম মজাকৈ খাইছোঁ গোটেইবিলাকে লগ হৈ। গাইজ, ভাতটো ইমান ধুনীয়া হৈছে, ইমান বিধ চব্জি দিছে আৰু মাছটো ইমান টেষ্টিকৈ ফ্ৰাই কৰিছে, তো পেট ভৰাই ভাতটো খালোঁ, মানে ৰাতিপুৱা চাহটো খোৱা নহ'ল, খালী পেটত আহিছিলোঁ, য'ত ৰখাইছে তাতো চাহত অকল মিঠাই আছিল, সেইকাৰণে খালী চাহ খালোঁ, এতিয়া ভাতটো একদম পেট ভৰাই খাইছোঁ, চাটনি টাটনি বটা চটা গোটেইবিলাক আছিলে, ঘৰুৱা খানা একদম, তো ইয়াত খাই মেলি আমি একেলগে যাম দুয়োটাই লগ হৈ। খাবৰ বাবে হাতটো নুধুব, কিনো কয়, খাই উঠি হাত মুখটো ধুবাই লাগিব, মুটিবলৈ পে কৰিব লাগিব ইয়াত।
এদিন না যাবলে গম পাইছো হই গানে অলপ দেরি কা এনে এন কথা দিছো এনে এন কথা ইটু কুড়ি আছে অলপ এইখন না এইখনে না এইখন না সব কথা ভিগু ফাট টাটকাই আকো বাসুর উঠিছো বাস আকো স্টার্ট করিছে তো গায়ে সা খোয়ার কারণে ডিমুত রাখিছে এতিনিবার রাখিল অলপ সা খাম সা খাই আর দুই তিন ঘন্টা পিছত আমি বামে এইটু পড়োখন রেস্টুরেন্ট রাখি দিছে জিয়াই জিয়াক লগ পাইছে এইজনী ছোৱালী বাসত লগ পালোঁ ইমান কিউট মানে যোৱা যেতিয়াৰ পৰা লগ পাইছে মোৰ লগতে আছে আমি খোৱা লোৱা গোটেইখিনি একেলগে কৰিছোঁ দুয়োজনীয়ে গুৱাহাটীতে থাকে তাই ভাল চিনাকি হৈছোঁ তো গাইজ ৰাতি হৈ গ'ল এতিয়া লাইট অন কৰি দিছে পামে আৰু অলপ টাইম আছে লগ পাই গ'লোঁ আমাৰ কাকাক নিব আহিছে দেখিছে আপোনালোকে কাকা বৌ মইনা গোটেইকেইটা নিব আহিছে মোক আমাৰ মৰমৰ কাকাই মোক আগবাৰে নিব আহিছে বৌ আছে নেকি মুনে মুনু নামা নাই আকৌ গাড়ীত উঠিলোঁ গৈ আছোঁ 8টামান বাজিছে আৰু 1-2 ঘণ্টা লাগিব ইয়াৰ পৰা চাহ খোৱাৰ কাৰণে ইয়াত ৰখালোঁ কিন্তু ইয়াত চাহে খালোঁ মিঠাই ভাল মিঠাই পচন্দ নহ'ল ইয়াত এইবিলাক দেখিছে খোৱা নহ'ল ইয়াত আৰু বেলেগত চাম মিঠাই তো চাহটো ইয়াত খাই ল'লোঁ তো এইখন দোকানত সোমাম ইয়াত মোক কাকাই মিঠাই খুৱাব যিটো মিঠাইত জলকীয়া আছে বহুত ফেমাছ বুলি কৈছে এতিয়া ভিতৰত সোমাম চাওঁ কেনেকুৱা মিঠাই ফাৰ্ষ্ট টাইম শুনিছোঁ জ্বলা জ্বলা মিঠাই তো টেষ্ট কৰি চাম ইয়াত এইবিলাক গ্ৰীণ ৰেড আছে যে সেইবিলাক মিঠাইটো খালোঁ জ্বলা জ্বলা অলপ লাগিল কিন্তু দোকানীয়ে কৈছে যে আগতে বেছি জলকীয়া আছিল বহুতে কমপ্লেইন মাৰিছে সেইকাৰণে জ্বলাটো কমাই দিছে তো আমি খাই মেলি আহিছোঁ এতিয়া আকৌ গাড়ীত উঠিলোঁ তো গাইজ ফাইনেলি ইমান কষ্টৰ পিছত ইমান টাইমৰ পিছত আহি পালোঁ ঘৰৰ ভিতৰত এই মানুহবিলাক আহিলোঁ ফ্ৰেছ চেছ হ'লোঁ হৈ এতিয়া শুম বহুত ভাগৰ লাগিছে ৰাতিপুৱাই উঠিছোঁ 4টা বজাত তাৰপিছত বাছত উঠিলোঁ 6:30 তাৰপিছত আহি পালোঁ ইয়াত 10টা বজাত মানে অকলে অকলে ইমান কষ্টকৈ আহিছোঁ তো একদম মই টায়াৰ্ড এতিয়া মই শুম তো আজিৰ কাৰণে বাবাই সকলোৱে ভালে ভালে থাকিব গুড নাইট গাইজ